আজিৰ পৰা আৰম্ভ হৈছে অসম সাহিত্য সভাৰ একাদশ বাৰ্ষিক বিশেষ অধিৱেশন। চাৰিদিনীয়াকৈ আয়োজন কৰা এই কাৰ্যসূচীৰ বাবে আজিৰে পৰা দেখা গৈছে উখল মাখল পৰিৱেশ। মৰিগাঁও বাৰপূজীয়াৰ পাচুৰজা সমন্বয় ক্ষেত্ৰত আজি এই দৃশ্য দেখিবলৈ পোৱা গৈছে। আজি যিহেতু প্ৰথম দিনৰ প্ৰথম কাৰ্যসূচী হিচাপে আছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থানত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি আৰু বন্তি প্ৰজ্বলন কৰে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাই। সমগ্ৰ অসমবাসীৰ কাৰণে এটা উল্লেখযোগ্য দিন। অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশনখন এইবাৰ বাৰপূজীয়াত অনুষ্ঠিত কৰাৰ আয়োজন কৰিছে আৰু সেই উপলক্ষে প্ৰথম কাৰ্যসূচী হিচাপে সাহিত্যৰ্থী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থান হিচাপে চিহ্নিত হোৱা এই আঁহতগুৰি অঞ্চলত তেখেতৰ যি প্ৰতিমূৰ্তি আছে তাত অসম সাহিত্য সভাৰ হৈ আমি সকলোৱে তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু আজিৰ এই 2024 বৰ্ষটোৰ এটা তাৎপৰ্যপূৰ্ণ বৰ্ষ হৈছে এইকাৰণেই যে 1924 চনত অৰ্থাৎ আজিৰ প্ৰায় 100 বছৰ আগতে সাহিত্যৰ্থী লক্ষ্মীনাথ বেজবৰুৱাৰ সভাপতিত্বতেই অসম সাহিত্য সভাৰ সপ্তম বাৰ্ষিক অধিৱেশন গুৱাহাটীত অনুষ্ঠিত হৈছিল। গতিকে তেখেতে সভাপতিত্ব কৰা অসম সাহিত্য সভাৰ অধিৱেশনৰ 100 বছৰৰ পিছত 2024 এইবাৰ এই মৰিগাঁও জিলাতে যে এই সাহিত্য সভাৰ বিশেষ বাৰ্ষিক অধিৱেশনখন হ'ব, ইও এক তাৎপৰ্যপূৰ্ণ বিষয়। আমি আশা কৰিছোঁ আগন্তুক দিনকেইটিত অসম সাহিত্য সভাই যিখিনি কাৰ্যসূচী লৈছে সেই সকলোখিনি কাৰ্যসূচী সফল ৰূপায়ণ হ'ব আৰু ইয়াৰ যোগেদি এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব আৰু ভৱিষ্যতে অসমীয়া ভাষা সাহিত্যৰ উন্নতিৰ ক্ষেত্ৰত আজি এইকেইদিনৰ যিখিনি আলোচনা বা পৰ্যালোচনা হ'ব এইখিনিয়ে যথেষ্টভাৱে সহায় কৰিব। আজি সমগ্ৰ অসমবাসীৰ কাৰণে এটা উল্লেখযোগ্য